ছবি আৰু নতুন কবিতালৈ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আৰম্ভ কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম জীৱনৰ এজাক ধুমুহা। কবিতাটি লিখি পঠাইছে মোলৈ শিৱসাগৰৰ দিচাংমুখৰ পৰা সুনিতাইয়েনে। তেন্তে দেৰি নকৰি আৰম্ভ কৰোঁ আহক আজিৰ কবিতা জীৱনৰ এজাক ধুমুহা। এজাক ধুমুহা হঠাৎ সপোন হৈ আহিছিল মনলৈ এজাক স্মৃতিৰ ধুমুহা। লগে লগে উৰি ফুৰিছিল তাহানিৰ সেই সোণোৱালী স্মৃতিৰ পৃষ্ঠাবোৰত। লগতে ভাহি আছিল তাৰ আঁৰত লুকাই থকা মধুৰ কাহিনীবিলাক। সোণোৱালী যৌৱনৰ সেই পৃষ্ঠাবোৰ যেন আবেগৰ ফাকে ফাকে লুকা ভাকু খেলিছিল। সময়ৰ সোঁতত উটি যোৱা ৰঙীন স্মৃতিবোৰ যেন উভতি আহি উষ্ক হৃদয়খনক জীপাল কৰি তুলিছিল। স্মৃতিৰ ৰেঙনিত বাজি উঠে হৃদয়ত এটি মিঠা গান, জাগি উঠে এক মিঠা অনুভূতি, ফুলি উঠে সুকোমল ফুলৰ কলিবোৰ। কিন্তু পলকতে যেন সকলো নিশেষ হৈ গ'ল। আহিয়ে যাবৰ হ'ল সেই সপোনৰ ধুমুহাজাক, উৰুৱাই লৈ গ'ল হৃদয়ৰ সকলোবোৰ। বিলীন হ'লগৈ সেই অজান পৃথিৱীখনত, মাথোন ৰৈ গ'ল হৃদয় নামৰ এটি সৰু ভঙা পজা।